নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল নীলোৎপল চলিহালৈ। আৰু যিহেতু গমেই পাইছে মোৰ লগত কোন আছে, প্ৰত্যেক মাহতে আমি আহোঁ, মোৰ লগত আছে ডক্টৰ পৰশমণি শৰ্মা। আৰু স্বাগতম জনাইছো, আমি কথা পাতিম প্ৰেমৰ সম্পৰ্কে। কাৰোবাৰ প্ৰেম হ'ব নে নহয়, যিহেতু এক্সামবিলাক শেষ হৈছে, প্ৰেমত পঢ়িব মন যাব, চলি আছে, কেনেকুৱা হ'ব, বেকআপ হ'ব, প্ৰেমৰ বিষয়ে জানি। প্ৰেমটো ছাকচেছ হ'বৰ কাৰণে আমাৰ ডেট অফ বাৰ্থত ছিক্স নম্বৰটো থকাটো বহুত বেছি ইম্পৰ্টেণ্ট। এতিয়া ছিক্স নম্বৰটো কেনেকৈ যদি চাব বিচাৰে, আপোনাৰ ডেট অফ বাৰ্থটো আপুনি এখন পেপাৰত লিখি ল'ব। ধৰি লওক আপোনাৰ ডেট অফ বাৰ্থ 21/12 মানে 21/12/1989, 21/12/1989 চন। তো আপুনি জাষ্ট 21টো লিখক, ডেচিডালি 12টো লিখক আৰু 1989টো লিখক। লিখি পেলাই এই যিটো 21 প্ৰথমতে লিখিছিল তাৰ তলত লিখক 2+1=3। গতিকে এনেকৈ যিমান থাকে তাক এড কৰিব আৰু গোটেই নাম্বাৰটো 2+1+1+2+1+9+8+9 এই গোটেই 12টো কৰিব। কৰি পেলাই কি সংখ্যা আহে চাব, এই গোটেইকেইটা সংখ্যা যিমানকেইটা আপোনাৰ ডেট অফ বাৰ্থত আছিলে, আপোনাক 21/12/1989 এই নাম্বাৰকেইটা আৰু আগত অহা 3টো আৰু গোটেইখিনি কৰিলে যিটো আহিব 6, তাত যদি আপুনি 6 নম্বৰটো আছেনে নাই এইটো চাব লাগিব। যদিহে লাইফত 6 নম্বৰটো নাথাকে তেতিয়াহ'লে কিন্তু ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত অলপ প্ৰব্লেমছ হয়। গতিকে প্ৰথম কথাটো আপোনাৰ ডেট অফ বাৰ্থৰ পৰা 6টো উলিয়াই ল'ব পাৰে। কোনোবা যদি 6টো ডেট অফ বাৰ্থ আছে নাই জানিব বিচাৰে, আমাক হোৱাটছএপত মেছেজ কৰিলোঁ, তেওঁলোকক আমি সেই 6 আছেনে নাই ক'ম। এতিয়া প্ৰথম কথাটো হৈ গ'ল যে 6 আছেনে নাই, তাৰপিছত আহিব আমাৰ প্ৰেমটো কেনেকৈ ছাকচেছফুল কৰিব পৰা যায়। যদিহে আপোনাৰ ডেট অফ বাৰ্থত 6টো নাই, তেতিয়াহ'লে কি কৰিব, হাতত 24টো মই লিখিব দিওঁ আৰু তেওঁ আপোনালোকৰ বেডৰুমৰ চাউথ ৱালখনত আপুনি 24 ৱৰ্ডটো লিখি থ'ব, তেতিয়াও আপোনাৰ কাৰণে লাকটো এনহেন্স হৈ আহিব যদি 6 নাইকিয়া। তাৰপিছত আৰু ৰামবান কেইটামান আছে যিকেইটা আপুনি হুডু মেজিকৰ পৰা কৰা যায়। প্ৰথমটো হ'ল ডালচেনি। ডালচেনি স্পেলটো বহুত বেছি পাৱাৰফুল, বিভিন্ন ভিডিঅ'ত মই আপোনাৰ আগত কৈছোঁৱেই, কিন্তু আকৌ আজি ক'ব বিচাৰিম প্ৰেমৰ ক্ষেত্ৰত। ধৰি লওক এজন ল'ৰাই এজনী ছোৱালী ভাল পায়, তেওঁলোকৰ ৰিলেশ্যনটো চলি আছে, ইমান বেছি মধুৰ হৈ উঠা নাই, গতিকে ল'ৰাজনে যদি ছোৱালীজনীক প্ৰেমৰ প্ৰতি আকৰ্ষণ কৰিব বিচাৰিছে, ল'ৰাজনে তেওঁৰ নামটো লিখিব এটা ডালচেনিৰ টুকুৰাত ৰেড পেনেৰে, ৰেড মাৰ্কাৰেৰে ল'ৰাটোৰ নাম লিখিব আৰু ছোৱালীজনীৰ নামটোও লিখিব। ল'ৰাটোৱে যদি ছোৱালীজনীক বশীকৰণ বা এনেকুৱা ধৰণৰ আকৰ্ষণ কৰিব বিচাৰিছে, তো ল'ৰাটোৰ আৰু ছোৱালীজনীৰ সেই ডালচেনিৰ এটা টুকুৰা ল'ৰাটোৰ চুলি এডালেৰে মেৰিয়াই পেলাই ঘৰটোৰ যিটো তেওঁ বেডৰুম আছে, বেডৰুমৰ ছাউথ ৱেষ্ট কৰ্ণাৰত থৈ দিব পাৰে। ঠিক সেইদৰে ছোৱালীজনীও ল'ৰাজনৰ নাম লিখি পেলাই, ছোৱালীজনী যদি বিচাৰে কোনোবা এটা ল'ৰা আকৰ্ষণ কৰিব পাৰে, ছোৱালীজনীৰ চুলিৰে মেৰিয়াই পেলাই তেওঁ নৰ্থ ৱেষ্ট কৰ্ণাৰত থৈ দিব। এই বস্তুটো কৰাৰ পিছত লাহে লাহে তেওঁৰ ৰিলেশ্যনবিলাক মধুৰ হৈ আহিব আৰু যদি ডিছকানেক্টেড হৈ আছে বিভিন্ন মানুহ, তেওঁলোক কানেক্টেড হ'ব। এইটো কাম তেওঁলোকে কৰিব পাৰে, বহুত মিৰাকল ৰিজাল্ট পায়। ইয়াৰ লগতে তেওঁলোকে আৰু এটা কাম কৰিব পাৰে, দুখন পাছপৰ্ট চাইজ ফটো ল'ব লাগে, ল'ৰাটোৰ ফটো আৰু ছোৱালীজনীৰ ফটো, মুখামুখিকৈ ল'ৰাটোৰ মুখত আৰু ছোৱালীজনীৰ মুখত একেলগে কৰি আঠা দিব লাগিব, এটা গামেৰে বন্ধ কৰি ল'ব। লৈ পেলাই এটা যিকোনো আপোনাৰ মোৰ টেমাত, যিকোনো সৰু মোৰ টেমাত সেই ফটো দুখন সুমুৱাই পেলাই মোৰ খপটো মাৰি তেওঁলোকে আকৌ সেই বেডৰুমৰে ছাউথ ৱেষ্ট কৰ্ণাৰ যদি থৈ দিয়ে, তাৰ ৰিলেশ্যনশ্বিপবিলাক বহুত ভাল হ'ব, এট্ৰেকশ্যন কানেক্টিভিটি বহুত বাঢ়ি যাব। এইকেইটাখিনি কৰোঁতে জাষ্ট 24টো বটলটোৰ তলত লিখি থ'বলৈ নাপাহৰিব, 24টো আৰু বেছি এনহেন্স কৰিব। ইয়াৰ পিছতে আৰু এটা কাম কৰিব পাৰে, যিকোনো লেফাফা যে যিবিলাকত চিঠি পত্ৰ আহে সেনেকুৱা এটা লেফাফা চাৰি ভাগ কৰিব লাগিব, চাৰিটা ফাল কৰিব লাগিব। আৰু ল'ৰাজনে যদি ছোৱালীজনীক কৰে তেতিয়াহ'লে ল'ৰাজনৰ ছোৱালীজনীৰ নামটো প্ৰথমে 9 বাৰ লিখিব লাগিব সেই লেফাফাটো ৰেড পেনেৰে, এনেকৈ লিখিব লাগিব আৰু ক্ৰছকৈ ল'ৰাজনৰ নামটো লিখিব লাগিব। যোনে যাক কৰিব বিচাৰিছে, যদি ছোৱালীজনীয়ে ল'ৰাটো কৰিব বিচাৰিছে তেতিয়া ল'ৰাটোৰ নাম তলত, ছোৱালীজনীৰ নাম ওপৰত, সেইটো তেওঁলোকৰ নিজৰ আণ্ডাৰষ্টেণ্ডিঙত কৰি ল'ব। কৰি পেলাই এটা পাত্ৰত, এটা বাটিত চেনি ভৰ্তি কৰিব লাগিব, চেনিত কেইটামান ডালচেনিৰ টুকুৰা লগাই দিলে ভাল হয়, আৰু লগতে সেই যিখন কাগজখনত যিটো লিখিছিলে সেইটো তাত ডুবুৱাই মানে ডিপ কৰি পেলাই তাৰ ভিতৰত সোমোৱাই পেলাই একেই ৰুমটোৰ ছাউথ ৱেষ্ট কৰ্ণাৰত থৈ দিব। মই যিমানবাৰে কৈ আছোঁ ছাউথ ৱেষ্ট কৰ্ণাৰটো ফ'কাছ কৰি কৈ আছোঁ যে ছাউথ ৱেষ্ট কৰ্ণাৰটো ৰিলেশ্যনশ্বিপৰ কাৰণে বহুত বেছি পাৱাৰফুল কৰ্ণাৰ হয়। ইয়াৰ বাহিৰেও তেওঁলোকে যাৰ ৰিলেশ্যনশ্বিপৰ প্ৰব্লেম চলি আছে, গোলাপৰ পাহি তেওঁ ইউজ কৰিব পাৰে, এটা গোলাপৰ পাহি তেওঁৰ লগত ৰাখিব পাৰে, নহ'লে গোলাপজলৰে ডেইলি তেওঁ গা ধোৱা পানীত গোলাপজল ইউজ কৰি পেলাই যদি গা ধুৱে তেতিয়া তেওঁ কিন্তু ভাল ফল পায়, এইকেইটা তেওঁ উপায় কৰিব পাৰে। তাৰ বাহিৰেও ৰ'জ কোৱাৰ্টছ এডাল ক্ৰিষ্টেল পায়, ৰ'জ কোৱাৰ্টছ ক্ৰিষ্টেল পিন্ধিব পাৰে ছোৱালীবিলাকে, আৰু ল'ৰাবিলাকে যদি বিচাৰে এটা গল্ডেন কালাৰ ৱাৰ্ডছ ঘড়ী, হাত ঘড়ী তেওঁ পিন্ধাই ষ্টাৰ্ট কৰোঁ, ৰিলেশ্যনশ্বিপবিলাক লাহে লাহে ভাল হৈ আহিব। ৰিলেশ্যনশ্বিপ ভাল হোৱাৰ কাৰণে আৰু বিভিন্ন ধৰণৰ উপায় থাকে,
যদি লাল কিতাপ মানে কয় মই ক'বলৈ যাওঁ গাই গৰুক 43 days কণ্টিনিউ যদি সেউজীয়া শাক চব্জি খুৱাই থাকে তেতিয়াহ'লে ৰিলেশ্যনবিলাক ভাললৈ আহে। তাৰ বাহিৰেও ৰুমটো সদায় কোৱাৰ দৰে নিমখ আৰু ভিনেগাৰ দি মুচিব, নিগেটিভিটি নাইকিয়া হ'ব। তাৰ বাহিৰেও যিটো ৰুমত তেওঁ থাকে গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ড এখন ভাল একেলগে উঠা হাইমকীয়া ফটো তেওঁলোকে যদি চাউথ ডাইৰেকশ্যন ৰাখি থ'ব পাৰে তেতিয়াও তেওঁলোকৰ কাৰণে ৰিলেশ্যনবিলাক ভাল হৈ আহে শনি কোঠাত। তাৰ বাহিৰেও ভগৱান শ্ৰী আপোনাৰ ভোলে শংকৰক শিৱ মন্দিৰত যদি যায় আৰু ৰাধাকৃষ্ণ মন্দিৰত যদি যায় সোমবাৰে সোমবাৰে বিশেষকৈ ছোৱালীসকলে যদি সোমবাৰে সোমবাৰে শিৱ মন্দিৰত যায় শিৱলিংগত গাখীৰ দিয়ে আৰু তেওঁ যাক ভাল পায় তেওঁলোকৰ কথা কয় তেতিয়াও কিন্তু তেওঁলোকৰ এই যিখিনি কাম কৰি আছে সেই কামবিলাকৰ সুবিধা হ'ব। ইয়াৰ বাহিৰেও বিভিন্ন ধৰণৰ বশীকৰণ স্পেল কিছুমান থাকে, বিভিন্ন তাবিজ পাত্ৰ এইবিলাকো থাকে। গতিকে এনেকৈ যদি কিবা বহুত বিশেষভাৱে আপোনাৰ প্ৰব্লেম হৈ আছে ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত আপুনি আমাৰ লগত কণ্টেক্ট কৰিব পাৰিব। আমি বিভিন্ন ধৰণৰ টাইম টেষ্টেড আপোনাক ৰেডিমেড বস্তু দিম যিখিনি ইউজ কৰাৰ উইদিন 21 days তেওঁলোকে ৰিজাল্ট পাই ষ্টাৰ্ট কৰিব। কিন্তু মই যিখিনি কথা কৰোঁ সেইখিনিও যদি কৰে সৰু সুৰা ৰিলেশ্যনশ্বিপৰ প্ৰব্লেম নাই নিমিষতে নাইকিয়া হৈ যাব। ধন্যবাদ জনাইছোঁ আৰু ইমান ধুনীয়াকৈ সুন্দৰকৈ ক'লে, আশা কৰোঁ সকলো উপকৃত হ'ব। আৰু মই কৈছোঁ যে সমস্যাও থাকে সমাধানো থাকে, গতিকে মই স্ক্ৰীনত নাম্বাৰ দিছোঁ, হোৱাটছআপ নাম্বাৰ আছে, যোগাযোগ কৰিব পাৰে, কিবা যদি উপায় বিচাৰে ল'ব পাৰে। প্ৰেমৰ ক্ষেত্ৰত নিশ্চয় আৰু মই এড্ৰেছ দিয়া আছে, আহিবও পাৰে, আপোনালোকে গুৱাহাটী অফিচৰ এড্ৰেছ দি থৈছোঁ তাত মই স্ক্ৰীনত আপোনালোকে পাইছে, গতিকে যোগাযোগ কৰক আৰু আহক, তেখেতক লগ কৰিব পাৰে। গতিকে ধন্যবাদ জনাইছোঁ, আমি আকৌ অহা মাহত জুলাই মাহত লগ পাম, তাৰ প্ৰতিশ্ৰুতি দি আমি বিদায় লৈছোঁ। ধন্যবাদ।